জয় মা লক্ষ্মী, ওম নম শিৱায়। নমস্কাৰ বন্ধুসকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আহি থকা বন্ধুসকল, এই বছৰটোত বিশেষ এই ছটা ৰাশিৰ বিভিন্ন ক্ষেত্ৰত পৰিৱৰ্তন দেখিব পাব। চাকৰি লাভৰ যুগ দেখা পোৱা গৈছে, বিভিন্ন কৰ্মৰ ক্ষেত্ৰত বা কেৰিয়াৰৰ ক্ষেত্ৰত আপোনালোকৰ এটা ভাল সফলতা আপোনালোকে কঢ়িয়াই আনিব বুলি কৈছে। এই বছৰটোত কি কি পৰিৱৰ্তন আপোনালোকে দেখিব পাব আৰু কোনখিনি ক্ষেত্ৰত সাৱধানতাৰ অৱলম্বন কৰিব, সকলোখিনি তথ্য আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। বন্ধুবন্ধুসকল, যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। প্ৰথম যি ভাগ্যশালী ৰাশিটো হৈছে এই বছৰৰ মেঘৰাশি। মেঘৰাশি জাতক জাতিকাসকল, এই বছৰত ক'ৰবাৰ পৰা আপোনালোকৰ বিশেষকৈ ভাল এটা অপৰচুনিটি আহিব পাৰে, অৰ্থাৎ আপোনালোকে ভাবি থকা কিছুমান কামৰ ক্ষেত্ৰত এটা ভাল ছাকচেছ লাভ কৰিব বুলি কৈছে, বা কোনো ধৰণৰ জব আদি অফাৰ পাব পাৰি বুলি কৈছে এই বছৰটোত। বন্ধুসকল, এই বছৰটো আপোনালোকৰ ভাগ্যৰ সম্পূৰ্ণ সমৰ্থন পাব বুলি কৈছে, আপোনালোকৰ ভাগ্য লগ দিব। বন্ধুসকল, এই বছৰটোতো আপোনালোকৰ উপাৰ্জন আপুনি বৃদ্ধি কৰিব পাৰিব বুলি কৈছে, উপাৰ্জনত আপুনি এটা ভাল সফল হ'ব বুলি কৈছে। লক্ষ্মীদেৱীৰ কৃপাত আপুনি বিশেষকৈ বহুতো টকা পইচা উপাৰ্জন কৰিব পাৰিব। অৱশ্যে বছৰত আপোনালোকৰ খৰচো যথেষ্ট পৰিমাণে আপোনালোকৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে মেঘৰাশি জাতক জাতিকাসকলে এই বছৰটোত নিজৰ খৰচ পাতি নিয়ন্ত্ৰণ কৰিব লাগিব, অযথা খৰচৰ পৰা আপোনালোকে দূৰত্ব বজাই ৰাখক বুলি কৈছে। এই ৰাশিৰ জাতক জাতিকাসকলৰ যিসকলে ব্যৱসায় কৰে তেওঁলোকৰ এই বছৰটোত উপাৰ্জনৰ পৰিমাণ আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে। 2023 চনত কৰিব নোৱাৰা ব্যৱসায়ী ক্ষেত্ৰত বহুতো কাম আপোনালোকে কৰিব পাৰিব, ঘৰখনত সুখ সমৃদ্ধি আপোনালোকৰ থাকিব বুলি কৈছে, সুন্দৰভাৱে পাৰ হ'ব এই বছৰটোত। আপোনালোকে যদি কিছুমান জবৰ বাবে এপ্লাই কৰি থৈ দিছিল, আপোনালোকে ট্ৰাই কৰিছিল বহুদিনৰ পৰা, অলপ কাৰণে নহয়, কিবা কাৰণত আপোনালোকৰ সমস্যাৰ বাবে সেইখিনি ক্ষেত্ৰত ছাকচেছ হোৱা নাছিল, এই বছৰটোৰ বাবে অতি উত্তম সময় বুলি কৈছে। আৰু আপোনালোকৰ যিখিনি প্ৰিপেৰেশ্যন, যিখিনি আপোনালোকৰ প্ৰস্তুতি, সেইখিনি ক্ষেত্ৰত আপোনালোকে ফ'কাছ দিব লাগিব বুলি কৈছে। নিশ্চয়কৈ এটা ভাল প্ৰতিফলন আপোনালোকে এই 2024 চনটোত দেখিবলৈ সক্ষম হ'ব। 2024 চনৰ কেৰিয়াৰ ৰাশিফল অনুসৰি এই সময়ছোৱাত আপোনালোকৰ কেৰিয়াৰ বাবে অতি উত্তম সময় বুলি কৈছে। আপোনালোকৰ বাবে ই আচৰিত হ'ব, আপোনালোকৰ কেৰিয়াৰ ক্ষেত্ৰখনত আপোনালোকৰ বহুতো পৰিৱৰ্তন দেখিব পাব বুলি কৈছে, বন্ধুসকল দেখা যাব বুলি কৈছে। এই বছৰটোত মেঘৰাশিৰ জাতক জাতিকাসকলে কেৰিয়াৰৰ ক্ষেত্ৰত এটা ভাল প্ৰদৰ্শন দেখুৱাব পাৰিব বুলি কৈছে, আপোনালোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত এটা স্থিৰতা দেখা পাব বুলি কৈছে। এই সময়ছোৱাত মেঘৰাশিৰ জাতক জাতিকাসকলে মনত সাহস থাকিব, কনফিডেন্স আপোনালোকৰ থাকিব বুলি কৈছে। আপুনি বহু ক্ষেত্ৰৰ পৰা আপোনালোকৰ লাভৱান হ'ব, আপোনালোকৰ ঊৰ্ধ্বতন কৰ্মৰ ক্ষেত্ৰত, বিশেষকৈ আপোনালোকৰ যিসকল ছিনিয়ৰ আছে, ঊৰ্ধ্বতন বিষয়া আছে, সহকৰ্মীসকলে আপোনালোকক কিছু শলাগ ল'ব বুলি কৈছে এই বছৰটোত, আৰু আপোনালোকৰ সম্পূৰ্ণ সহযোগিতা আপোনালোকে পাব, কিন্তু নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব। আৰু যদি যিসকল জাতক জাতিকাসকলে কোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে, চৰকাৰী এক্সামৰ বাবে প্ৰস্তুতি চলাই আছে, ট্ৰাই কৰিছে, চেষ্টা কৰিছে, সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে। নিজৰ যিখিনি হাৰ্ড ৱৰ্কিং, যিখিনি আপোনালোকৰ কষ্ট, যিখিনি আপোনালোকৰ প্ৰিপেৰেশ্যন কৰিছে, যিখিনি আপোনালোকৰ আগতীয়া প্ৰস্তুতি চলাইছে, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক বুলি কৈছে। নিশ্চয়কৈ এই বছৰটোৰ আপোনালোকৰ বাবে অতি বেষ্ট হ'ব বুলি কৈছে, কাৰণ আপোনালোকৰ চাকৰিৰ লাভৰ যুগ দেখা পোৱা গৈছে, গড় নক্ষত্ৰৰ প্ৰভাৱ আপোনালোকৰ অতি শুভ দেখা পোৱা গৈছে। গতিকে নিজৰ যিখিনি আপোনালোকৰ কাম আছে, যিখিনি আধৰুৱা কাম আছে, সেইখিনি আপোনালোকে কষ্ট কৰিব লাগে, সেইখিনি ক্ষেত্ৰত আপোনালোকে কৰিবলৈ কেতিয়াও পিছ নপৰিব। গতিকে নিজৰ কামখিনিৰ ক্ষেত্ৰত ফ'কাছ দিব। নিশ্চয়কৈ এই বছৰটোত মেঘৰাশিৰ জাতক জাতিকাসকলে অতি ভাল সফলতাৰে আগবাঢ়ি যাব পাৰিব বুলি কৈছে, গতিকে ধ্যান ৰাখিব। আৰু বন্ধুসকল, আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক। যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত ওম নমঃ শিৱায় বা হৰ হৰ মহাদেৱ আপোনালোকে লিখিবলৈ একেবাৰে নাপাহৰিব। দ্বিতীয় যিটো ভাগ্যশালী ৰাশি হৈছে, সেই ৰাশিটো হৈছে বন্ধুবান্ধসকল বিষৰাশি। বিষৰাশিৰ লোকসকলৰ 2024 ৰাশিফল অনুসৰি এই সময়ছোৱাত আপুনি বিনিয়োগৰ দ্বাৰা আপোনালোকে লাভৱান হ'ব বুলি কৈছে। বেছিভাগ ক্ষেত্ৰতে আপোনালোকৰ শুভ ফলাফল পোৱা যাব, নিবনুৱা লোকসকলৰ চাকৰিৰ পোৱাৰ সম্ভাৱনা থাকিব বুলি কৈছে। 2024 চনত গঠন হ'ব শনিৰ ধন যোগ আৰু আপোনালোকৰ উৎসাহ বেছি হ'ব বুলি কৈছে, আৰু আপোনালোকৰ লক্ষ্য হ'ব অধিক আৰ্থিক লাভ, অৰ্থাৎ আপোনালোকৰ ধন টকা পইচাৰ ইনকাম চইচবোৰ, আপোনালোকৰ ৰাস্তাবোৰ মুকলি হ'ব বুলি কৈছে, আৰু উপাৰ্জন আপোনালোকে কৰি থাকিব, আপোনালোকৰ সুস্বাস্থ্য আপোনালোকে বজাই ৰাখিবলৈ চেষ্টা কৰিব বুলি কৈছে, ঘৰুৱা পৰিৱেশটো আপোনালোকৰ সুন্দৰ হ'ব বুলি কৈছে, কিন্তু ধৈৰ্য ধৰি আপোনালোকৰ পাৰিবাৰিক সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব লাগিব। ভাগ্য পৰিৱৰ্তনৰ বাবে আনকি আপোনালোকে বাকী থকা কামখিনি আপোনালোকে সোনকালে সম্পূৰ্ণ কৰিব পৰা যাব এই বছৰটোত আশা কৰিব পাৰি। বন্ধুসকল, এই সময়খিনিত বিষৰাশিৰ জাতক জাতিকাসকলে ধৈৰ্য ধৰি নিজৰ কৰ্মৰ ক্ষেত্ৰত আগবাঢ়ি যাব লাগিব, আৰু নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে এটা ভাল প্ৰতিফলন আপোনালোকে এই বছৰটোত দেখিবলৈ সক্ষম হ'ব। গতিকে নিজৰ আৱেগক, নিজৰ সংৰাগবোৰ পৰিহাৰ কৰি এই বছৰটো আপোনালোকে চলিব লাগিব বুলি কৈছে।
কেৰিয়াৰৰ ক্ষেত্ৰত এটা বিখ ৰাখি জাতজাতিকাসকলৰ এই সময়খিনি অতি উত্তম সময় বুলি কৈছে অৰ্থাৎ এই বছৰটো আপোনালোকৰ অতি গুৰুত্বপূৰ্ণ বছৰ হ'ব এবাৰ আপোনালোকৰ ৰাখিপৰ শনি দশম স্থানত আপোনালোক থাকিব যাৰ ফলত আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ সম্পূৰ্ণ ফলাফল পোৱা যাব বুলি কৈছে ভাল এটা ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব কৰ্মৰ ক্ষেত্ৰত বছৰ আৰম্ভণিতে আপোনালোকৰ গুৰুজনাৰ দৃশ্যমান প্ৰভাৱ আপোনালোকৰ কৰ্ম আৰু ব্যৱসায়ত বৈদেশিক সম্পৰ্কৰ দ্বাৰা উপকৃত হ'ব বুলি কৈছে কৰ্মচাৰীয়ে নিজৰ কৰ্মৰ ক্ষেত্ৰত সন্মান লাভ কৰিব বুলি কৈছে বনিয়সকল মে মাহৰ পৰা সপ্তম স্থানত বৃহস্পতি আৰু শনি সংযুক্ত দৃষ্টিৰ প্ৰভাৱে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত ভাল এটা লাভ কঢ়িয়াই আনিব পাৰিব বুলি কৈছে এই বছৰত আপোনালোকৰ শেষলৈকে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত নতুন সুযোগ প্ৰদান কৰিব বুলি কৈছে বনিয়সকল ৰাহুৰ প্ৰভাৱে আপোনালোকৰ ধন সম্পত্তিৰ আগমনৰ নতুন পথৰ সৃষ্টি কৰিব পাৰে বুলি কৈছে পৰিয়ালৰ বিশেষকৈ পাৰিবাৰিক ক্ষেত্ৰত বা পৰিয়ালত আপোনালোকৰ কোনো ধৰণৰ যদি সমস্যা বা বিশৃংখল সৃষ্টি হৈছিল সেইখিনি সমস্যাবোৰ সমাধান হ'ব বুলি কৈছে পৰিয়ালৰ পাৰস্পৰিক সহযোগিতা আৰু আৱেগিক মোহ থাকিব এপ্ৰিল মাহৰ পিছত সময়খিনি আপোনালোকৰ অধিক অনুকূল হৈ পৰিছে আপোনালোকৰ পৰিয়ালত পুত্ৰ আদি বিবাহ বা শুভ কাম কাজসমূহ আপোনালোকৰ সম্পূৰ্ণ হ'ব বুলি কৈছে এই বছৰটো আপোনালোকৰ বাবে অতি উত্তম সময় বুলি কৈছে সন্তানে নিজৰ কঠোৰ পৰিশ্ৰমেৰে আগবাঢ়ি যাব পাৰিব আৰু তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰতো আগবাঢ়িব বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকে ধ্যান ৰাখিব লাগিব বন্ধুসকল কিছু আপোনালোকৰ নিজৰ স্বাস্থ্যজনিত সমস্যাই কিছু অশান্তি দিব পাৰে বিষ ৰাখি জাতজাতিকাসকলে এই সময়খিনি নিজৰ হেল্থৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব খাদ্যাভ্যাসৰ উন্নতি সাধন কৰিবলৈ আৰম্ভ কৰিব বুলি কৈছে অৰ্থনৈতিক অৱস্থাৰ আপোনালোকৰ ষ্ট্ৰং হ'ব বুলি কৈছে এপ্ৰিল মাহৰ পৰা বৃহস্পতি আপোনালোকৰ ৰাশিত থাকিব আৰু আপোনালোকৰ সকলো ধৰণৰ উন্নতি হ'ব বুলি কৈছে আপোনালোকৰ প্ৰচেষ্টাই আপোনাৰ আৰ্থিক অৱস্থা শক্তিশালী কৰি তুলিব বুলি কৈছে মাটি আৰু সম্পত্তিৰ সৈতে জড়িত বিশেষকৈ ষ্ট্ৰবেৰীৰ আপোনালোকৰ কামবোৰ চলিত বৰ্ষত বিশেষকৈ এই আহি থকা বছৰটো আপোনালোকৰ সম্পূৰ্ণ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলোৱা ছাত্ৰ ছাত্ৰীসকলক শুভ দেখা পোৱা গৈছে বছৰৰ আৰম্ভণিতে পৰীক্ষাৰ প্ৰতিযোগিতাৰ ক্ষেত্ৰত বিশেষ সফলতা লাভ কৰিব পাৰিব বুলি কৈছে বন্ধুসকল এপ্ৰিলৰ পিছত বৃহস্পতি আৰু দশম স্থানত আপোনালোকৰ ৰাশি থকাৰ পিছত সময় নিখুঁতভাৱে অনুকূল হ'ব বুলি কৈছে এই বছৰটো আপোনালোকৰ দেৱগুৰু বৃহস্পতিৰ দৃষ্টিশক্তি আপোনালোকৰ কঢ়িয়াই আনিব বুলি কৈছে অৰ্থাৎ আপোনালোকৰ নতুন নতুন বিশেষকৈ অপৰচুনিটি আহিব সুযোগ সুবিধা আহিব আৰু এই বছৰটোত প্ৰতিযোগিতামূলক পৰীক্ষাত আপোনালোকে সফলতা লাভ কৰিবলৈ পাৰিব বুলি কৈছে অভিজ্ঞ আৰু গুৰু সদৃশ ব্যক্তিৰ পৰা আপোনালোকে সহায়ো এই বছৰটোত আপোনালোকে লাভ কৰিব বন্ধুসকল প্ৰতিকাৰ স্বৰূপে বিষ ৰাখি জাতজাতিকাসকলে বিশেষকৈ এইবাৰ পিতৃ মাতৃৰ গুৰু বা সাধু সন্যাসী আৰু বয়সস্থ লোকৰ আশীৰ্বাদ লাভ কৰি মন্দিৰ আৰু ধৰ্মীয় স্থানত কল বা আপোনালোকে বেখন আপোনালোকৰ লাড়ু বিতৰণ কৰিলে প্ৰতিদিনে পুৱাৰ সূৰ্য ভগৱানক আপোনালোকৰ ঐক্য আগবঢ়াওক বুলি কৈছে নিশ্চয়কৈ এই বছৰটোত আপোনালোকৰ মনৰ আশাবোৰ পূৰণ হ'ব আগবাঢ়ি যাব পাৰিব বন্ধুসকল সকলোৰে মনৰ ইচ্ছাবোৰ পূৰণ হওক এই বছৰটো সুন্দৰে পাৰ হওক যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আপোনালোকৰ আহি থকা বছৰটো সুন্দৰে পাৰ হওক এই বছৰটো সুন্দৰে পাৰ হওক তাৰে কামনা কৰিছোঁ আৰু কমেণ্ট বক্সত অনুগ্ৰহ কৰি ওম নমঃ শিৱায় হৰ হৰ মহাদেৱ লিখিবলৈ একেবাৰে নাপাহৰিব তিনি নম্বৰ যি ভাগ্যশালী ৰাখি সেই ভাগ্যশালী ৰাশিটো হৈছে মকৰ ৰাশি মকৰ ৰাশি লোকসকলৰ বাবে এই বছৰটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে যিসকল বিশেষকৈ ব্যক্তিয়ে চাকৰিৰ বাবে প্ৰস্তুতি চলাইছে কোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে প্ৰস্তুতি চলাইছে কোনো চৰকাৰী এক্সামৰ বাবে প্ৰস্তুতি চলাইছে নিশ্চয়কৈ এই বছৰটো আপোনালোকৰ কঠোৰ পৰিশ্ৰম হ'ব কিন্তু ভাল এটা কিন্তু কষ্টৰ ফল আপোনালোকে লাভ কৰিব বুলি কৈছে কিন্তু আপোনালোকে হাৰ্ড ৱৰ্কিং কৰিব লাগিব কষ্ট কৰিব লাগিব এই বছৰটোত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হ'ব কিন্তু ধৈৰ্য ধৰি আপোনালোকে নিজৰ ওপৰত বিশ্বাস ৰাখিব ভগৱানৰ ওপৰত বিশ্বাস ৰাখিব নিশ্চয়কৈ আপোনালোকে এই বছৰটোত এটা ভাল এটা ফল কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি কৈছে বন্ধুসকল এই সময়খিনিত আপোনালোকৰ ধনৰ যোগাসন বিনিয়োগৰ ওপৰত গধুৰ বুলি কৈছে আপোনালোকৰ লাভৰ অৰ্জনৰ উৎকৃষ্ট সুযোগ আনিব পাৰিব বুলি কৈছে এই সময়ছোৱাত আপুনি টকা পইচা ইনকাম কৰাৰ যিখিনি পথ যিখিনি ৰাস্তা সেইখিনি আপোনালোকে সুন্দৰভাৱে মুকলি কৰি ল'ব পাৰিব বুলি কৈছে অৰ্থাৎ ব্যৱসায় যদি কৰে সেইখিনি ক্ষেত্ৰত লাভৱান হ'ব পাৰিব বুলি কৈছে আপুনি আশা কৰাতকৈ অধিক ধন লাভ কৰিব পাৰিব আপোনালোকৰ সকলো পৰিকল্পনা সফল হ'ব কিন্তু আপোনালোকে প্লেনিঙৰ প্ৰয়োজন আছে আপোনালোকে প্লেনিং কৰি আগবাঢ়ি যাব লাগিব 2024 চনৰ শনিৰ গ্ৰহৰ প্ৰভাৱৰ বাবে আপোনালোকৰ কিছুমান বাকী থকা কাম আপোনালোকৰ পূৰণ হ'ব বুলি কৈছে ধন যোগ হ'ব বুলি কৈছে বন্ধুসকল আপোনালোকে ভাল ফলাফল কঢ়িয়াই আনিবলৈ সক্ষম এই বছৰটোত আপোনালোকে ধৈৰ্য ধৰিব লাগিব কিছুমান ক্ষেত্ৰলৈ আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ কোনো অপৰচুনিটি বা সুযোগ সুবিধা আপোনালোকে লাভ কৰিব পাৰে কিন্তু কৰ্মৰ ক্ষেত্ৰত অধৈৰ্য হৈ বা খৰখেদাকৈ কোনো ধৰণৰ কাম কৰিব নালাগে এই বছৰটোত গতিকে ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত আপোনালোকে সদায় বেটাৰ দিবলৈ ভাল কৰিবলৈ বেষ্ট কৰিবলৈ বাবে আপোনালোকে চেষ্টা কৰক বুলি কৈছে এই বছৰটোত আপোনালোকৰ গ্ৰহৰ প্ৰভাৱ অনুকূল বুলি কৈছে এই সময়খিনিত আপোনালোকে ধৈৰ্য ধৰি নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম বুলি কৈছে কিন্তু স্বাস্থ্যৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব নিজৰ হেল্থৰ প্ৰতি এই বছৰটোত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে আৰু
ধন বিনিয়োগ কৰাৰ আগতে পৰিকল্পনা কৰক বুলি কৈছে। এই বছৰটো আপোনালোকৰ পৰিকল্পনা অৰ্থাৎ প্লেনিং আপোনালোকে যদি ভাল এটা প্লেনিংৰ মাধ্যমেৰে যদি আপোনালোকে আগবাঢ়িব পাৰে তেনেহ'লে বিভিন্ন ক্ষেত্ৰত আপোনালোকে ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব। প্লেনিঙৰ আপোনালোকৰ প্ৰয়োজন আছে, আগলৈ ভাবিব সদায়। হৈ যোৱাবোৰ যদি ভাবি থাকে সমস্যা হ'ব পাৰে, যিবোৰ হৈ গ'ল পাষ্ট সেইখিনি আপোনালোকে ভাবি থাকিলে সমস্যা হ'ব পাৰে। গতিকে ফিউচাৰৰ কথা ভাবি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব, প্ৰেজেণ্টটোক আপোনালোকে ভাল কৰি ৰাখিবলৈ চেষ্টা কৰিব, নিশ্চয়কৈ আপোনালোকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আৰু সদায় নিজৰ ৱেটটো নিজৰ ভেলুটো আপোনালোকে ৰাখিবলৈ চেষ্টা কৰিব। এই বছৰটো আপোনালোকৰ বাবে অতি উত্তম সময়, অতি ভাল সময়। এই সময়ছোৱাত আপোনালোকে বহুতো কাম কৰিব পাৰিব, মনত সাহস থাকিব, কিবা এটা কৰাৰ এটা যুঁজ থাকিব আপোনালোকৰ। এই সময়খিনিৰ বাবে অতি আপোনালোকে ধৈৰ্যশীলভাৱে আগবাঢ়ি যাবলৈ চেষ্টা কৰক, সুন্দৰ প্ৰতিফলন আপোনালোকে নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। বন্ধুসকল, যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আপোনালোকৰ বন্ধুবৰ্গলৈ আত্মীয়বৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব, যাতে আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক, আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ 4 নম্বৰ যি ভাগ্যশালী ৰাশি, সেই ৰাশিটো হৈছে বন্ধুসকল কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলৰ আহি থকা এই বছৰটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে। 2023 চনৰ পৰা কিছুমান যদি আপোনালোকৰ প্ৰচেষ্টা চলাইছিল কিছু জবৰ বাবে, আপোনালোকৰ কিছু চাকৰিৰ বাবে হওক বা কিছুমান ব্যৱসায়ৰ বাবে আপোনালোকে চেষ্টা চলাইছিল, সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰদৰ্শন আপোনালোকে কৰিব পাৰিব বুলি কৈছে। কিন্তু ধৈৰ্য ধৰি আগবাঢ়িব লাগিব। ধন ৰাজযোগ আপোনালোকৰ বাবে উপকাৰী বুলি প্ৰমাণিত হয় এই বছৰটোত, কাৰণ শনিদেৱৰ আপোনালোকৰ ৰাশিৰ প্ৰভু। ইয়াৰ উপৰিও শনিদেৱে আপোনালোকৰ ট্ৰেঞ্জিট ৰাশিফলত বিশেষকৈ ৰাজযোগো আপোনালোকৰ সৃষ্টি কৰিছে। গতিকে এই সময়ছোৱাত আপোনালোকৰ আত্মবিশ্বাস উচ্চ হৈ থাকিব, আত্মবিশ্বাস বাঢ়িব, মনত কনফিডেন্স আপোনালোকৰ থাকিব বুলি কৈছে। আপোনালোকৰ পৰিয়ালতো ঐক্যৰ পৰিৱেশ সৃষ্টি হ'ব। যদি কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছিল, ভুল বুজাবুজি হৈছিল ভাই ভনীৰ সকলোৰে লগত, তেনেহ'লে সেই সমস্যাখিনি আপোনালোকৰ সমাধান হ'ব বুলি কৈছে। অবিবাহিত লোকৰ বাবে এই বছৰটো এটা ভাল সময় বুলি কৈছে। এই সময়ছোৱাত আপুনি আপোনালোকৰ কিছু মনৰ পচন্দৰ সংগী বিচাৰি পাব পাৰে বুলি কৈছে। 2024 চনৰ ৰাশিফল অনুসৰি আপোনালোকৰ আৰ্থিক অৱস্থা শক্তিশালী হৈ থাকিব। এই সময়ছোৱাত আপুনি সঞ্চয় কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে। আদালতৰ বিষয়টো আপোনালোকৰ সফলতা লাভ কৰিব বুলি কৈছে, যদি তেনেকুৱা ধৰণৰ সমস্যা চলি আছিল। এই সময়খিনিত আপোনালোকে ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব, এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব। নিজৰ আৱেগো কণ্ট্ৰল কৰিব, খং ৰাগবোৰ পৰিহাৰ কৰিব, যিখিনি ইনকমপ্লিট কাম আছে সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰিব, এটা ভাল এই বছৰটোত আপোনালোকে দেখিবলৈ সক্ষম হ'ব। গতিকে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ফ'কাছ দিব, আৰু যিসকল জাতক জাতিকাসকলে কোনো কম্পিটিটিভ এক্সামৰ বাবে প্ৰস্তুতি চলাইছে, সেইসকল জাতক জাতিকাসকলে এই বছৰটোত ধৈৰ্য ধৰি নিজৰ যিখিনি কৰণীয় কাম আছে সেইখিনি ক্ষেত্ৰত আপোনালোকে যদি গুৰুত্ব দিছে হ'লে এটা ভাল প্ৰতিফলন বা ভাল এটা ফলাফল আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। ঘৰখনলৈ সুনাম আপোনালোকে অৰ্জন কৰিবলৈ সক্ষম হ'ব, সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি কৈছে। গতিকে এই বছৰটোৰ বাবে কুম্ভ ৰাশি জাতক জাতিকাসকলৰ অতি শুভ সময় বুলি কৈছে। এবাৰ যি ভাগ্যশালী ৰাশিৰ কথা ক'বলৈ গৈছে সেই ৰাশিটো হৈছে সিংহ ৰাশি। সিংহ ৰাশি জাতক জাতিকাসকলৰ 2024 বৰ্ষৰ ৰাশিফল অনুসৰি এই বছৰটোৰ কৰ্মৰ ক্ষেত্ৰত এটা ভাল প্ৰদৰ্শন আপোনালোকে কৰিব পাৰিব বুলি কৈছে। কেৰিয়াৰৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব, ধন সম্পৰ্কীয় কামৰ অগ্ৰগতি বৃদ্ধি পাব, নতুন ব্যৱসায় বৃদ্ধি আয়োগৰ গঠন কৰা হ'ব বুলি কৈছে। ব্যক্তিতাৰ অৰ্থাৎ ব্যৱসায়ৰ ক্ষেত্ৰত জড়িত লোকসকলৰ বাবে সময় ইতিবাচক হ'ব বুলি কৈছে। এই সময়খিনিত বিশেষকৈ সিংহ ৰাশিৰ জাতক জাতিকাসকলে বুদ্ধিমত্তা আৰু পাৰদৰ্শিতাৰ হ'ব বুলি কৈছে, আৰু পাৰদৰ্শিতাৰে আপোনালোকৰ ধন উপাৰ্জনৰ পথ মুকলি হ'ব বুলি কৈছে। বিদেশত কোম্পানীত যোগদান কৰি টকা উপাৰ্জন কৰিব পাৰিব এই সময়খিনিত যিসকলে এটা পৰিকল্পনা আছিল। ব্যৱসায় সম্প্ৰসাৰণ হ'ব পাৰে, কিছু কম মানসিক চাপত আপুনি প্ৰতিষ্ঠান আপোনালোকক খুলিব পাৰিব বুলি কৈছে। এই সময়ত অৰ্থাৎ এই বছৰত আপোনালোকৰ অৰ্থনৈতিক কাৰ্যকলাপৰ বাবে ইতিবাচকভাৱে আপোনালোকে এটা ভাল ফলাফল কঢ়িয়াই আনিব বুলি কৈছে। চৰকাৰী খণ্ডত যোগদান কৰিও আপুনি ভাল লাভৱান হ'ব পাৰে। নিৰ্মাণ বা ৰিয়েল ইষ্টেটত আপোনালোকৰ আয়ৰ সৃষ্টি কৰিব পাৰে বুলি কৈছে। পৰিয়ালৰ দৃষ্টিকোণৰ পৰা এই বছৰটো আপোনালোকৰ উৎকৃষ্ট হ'ব বুলি কৈছে। ঘৰত নতুন শুভৰ কাম আপোনালোকৰ কৰা হ'ব, পৰিয়ালত নতুন সদস্য আহিব পাৰে। সিংহ ৰাশি কেৰিয়াৰ ৰাশিফল অনুসৰি আপোনালোকৰ চাকৰি, ব্যৱসায় আৰু সাহসৰ দৃষ্টিকোণৰ পৰা চালে 2024 বৰ্ষটো আপোনালোকৰ স্বাভাৱিক হ'ব বুলি কৈছে। চৰকাৰী আৰু ব্যক্তিগত খণ্ডৰ সৈতে জড়িত লোকসকলৰ বাবে কৰ্মৰ ক্ষেত্ৰত মানসিক চাপৰ সৃষ্টি হ'ব পাৰে। অতি ঘনিষ্ঠ মানুহৰ লগত অসন্মতিৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বা আভ্যন্তৰীণ ভয়ৰ বাবে আপুনি নিজৰ সম্পূৰ্ণ প্ৰভাৱ প্ৰতিষ্ঠাত বিশেষকৈ প্ৰতিষ্ঠা কৰাত আপোনালোকে ব্যৰ্থ হ'ব পাৰে, কিন্তু ধৈৰ্য ধৰিব লাগিব। ব্যৱসায় খণ্ডৰ সৈতে জড়িত লোকসকলৰ বাবে সময় ভাল হ'ব, সাহস সামান্য আপোনালোকৰ হ্ৰাস পাব পাৰে, কিন্তু ধৈৰ্য ধৰিব লাগিব। সামাজিক ক্ষেত্ৰত আপোনালোকৰ ধৈৰ্য ধৰিব, কথা বতৰা কওঁতে কিছু ধ্যান ৰাখক। চাকৰিৰ পৰিৱৰ্তন আৰু মানসিক চাপৰ সৃষ্টি হ'ব পাৰে, ধৈৰ্য ধৰি আগবাঢ়ক। শিক্ষাৰ ডিগ্ৰী বা শিশুৰ দৃষ্টিকোণৰ পৰা চালে শিক্ষাৰ ক্ষেত্ৰত আপোনালোকৰ স্বাভাৱিক আপোনালোকৰ হ'ব বুলি কৈছে। এই সময়খিনিত কফ চৰ্দি বা আপোনালোকৰ বিষজনিত সমস্যা কিছু অশান্তি দিব পাৰে, আৰু কিছুমান ক্ষেত্ৰত আপোনালোকৰ মানসিক চাপৰ সৃষ্টি হ'ব পাৰে, ধৈৰ্য ধৰি আগবাঢ়ক বুলি কৈছে।
গতিকে এই সময়খিনি যিসকল জাতক জাতিকাসকলে বিভিন্ন কৰ্মৰ বাবে বিভিন্ন আপোনালোকৰ কোম্পানীৰ বাবে হওক আপোনালোকৰ চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলাইছে সেইসকল জাতক জাতিকাসকলৰ বাবে পৰিস্থিতি অতি শুভ বুলি কৈছে আপোনালোকৰ ঘৰৰ মানুহখিনিৰ পৰা ছাপৰ্ট পাব আপুনি সেইখিনি ক্ষেত্ৰত আগবাঢ়ি যাবৰ বাবে যি ধৰণৰ সাহস যি ধৰণৰ কনফিডেন্স আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে সামাজিক প্ৰগতিৰ দৃষ্টিকোণৰ পৰা সময় অনুকূল হৈ থাকিব প্ৰতিযোগিতামূলক পৰীক্ষাত বিজয় পৰিস্থিতি আপোনালোকৰ সৃষ্টি কৰিব পাৰিব বুলি কৈছে ভালকৈ আপোনালোকে পঢ়া শুনাৰ ক্ষেত্ৰত যিখিনি ষ্টাডি কৰিব লাগে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব নিশ্চয়কৈ এই বছৰটো আপোনালোকৰ বাবে অতি উত্তম সময় বুলি কৈছে এটা ভাল ফলাফল কঢ়িয়াই আনিবলৈ সক্ষম হ'ব যদিহে আমাৰ চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো লগাই দিবলৈ নাপাহৰিব এবাৰ হৈছে যি ভাগ্যশালী ৰাশি অন্যতা সেই ৰাশিটো হৈছে বৃশ্চিক ৰাশি বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ এই বছৰটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে এই বছৰটো সফলতা কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি কৈছে 2024 বৰ্ষই কঢ়িয়াই আনিব এটা ভাল খবৰ বুলি কৈছে এই ৰাশি লোকসকলে কেৰিয়াৰত উন্নতিৰ নতুন সুযোগ লাভ কৰিব আপোনালোকৰ উৎপাদন বৃদ্ধি পাব ব্যৱসায় ক্ষেত্ৰতো মুনাফা লাভ কৰিব বুলি কৈছে ভাল এটা ফলাফল দেখুৱাবলৈ সক্ষম হ'ব আগবাঢ়ি যাব পাৰিব আপুনি পুৰণি সকলো সমস্যা এই 2024 চনত আপোনালোকে নাইকিয়া কৰিবলৈ বা সেইখিনি ছল্ভ কৰিবলৈ আপোনালোকে সক্ষম হ'ব বুলি কৈছে কিন্তু ধৈৰ্য ধৰি আগবাঢ়ি যাব লাগিব আপুনি পুৰণি সমস্যাবোৰৰ মুক্ত হ'ব বুলি কৈছে আজি এই বছৰটোৰ আপোনালোকৰ ধৈৰ্য ধৰি আগবাঢ়িব চৰকাৰী চাকৰিৰ বাবে প্ৰস্তুতি চলাই থকা জাতক জাতিকাসকলে এই বছৰটো অতি শুভ হ'বলৈ গৈছে আপোনালোকৰ চৰকাৰী লাভৰ যুগ দেখা পোৱা গৈছে চৰকাৰী চাকৰি পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু নিজৰ যিখিনি প্ৰস্তুতি সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব কোনো চৰকাৰী হওক বা আপোনালোকৰ প্ৰাইভেট ছেক্টৰৰ কোনো ধৰণৰ কামৰ বাবে ট্ৰাই কৰিছিল চেষ্টা কৰি আছিল ইণ্টাৰভিউ দি আছিল কিছুমান সমস্যাৰ বাবে হোৱা নাছিল সেই ধৰণৰ কামৰ ক্ষেত্ৰত আপোনালোকে এটা ভাল অপৰচুনিটি পাব পাৰে বুলি কৈছে সুযোগ সুবিধা আপোনালোকৰ এই বছৰটো লৈ আহিব কিন্তু নিজৰ যিখিনি কৰণীয় কাম আছে সেইখিনি ক্ষেত্ৰত কেতিয়াও আপোনালোকে পিছপৰি নল'ব গতিকে এই সময়খিনিত ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব এই সময়খিনি বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ অতি শুভ সময় হ'বলৈ গৈছে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত এটা ভাল এটা মুনাফা লাভ কৰিব কৰ্মৰ ক্ষেত্ৰত অপৰচুনিটি লাভ কৰিব নতুন গুৰুৰ দায়িত্ব আপোনালোকে পাব পাৰে বুলি কৈছে ৰাজনৈতিক বা সামাজিক ক্ষেত্ৰত জড়িত জাতক জাতিকাসকলে এই বছৰটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে কিন্তু কোনো ৰাজহুৱা সভাত বা কোনো আপোনালোকৰ জনসমাগম থকা বিশেষকৈ পৰিৱেশত আপোনালোকে কথা বতৰা কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰিব এই বছৰটো আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে প্ৰেম জীৱনত ভুল বুজাবুজি হৈ থাকিব পাৰে কিন্তু ইজনে সিজনৰ অনুভৱক বুজিলে সমস্যাবোৰ সমাধান হ'ব এই বছৰটো আপোনালোকৰ পাৰিবাৰিক কিছু সমস্যাই অশান্তি দিব পাৰে ধৈৰ্য ধৰি আপোনালোকৰ পৰিয়ালৰ সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আপোনালোকে সফল হ'ব বুলি কৈছে নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব আত্মবিশ্বাস ৰাখিব আপোনালোকে নিজৰ কামখিনিৰ ক্ষেত্ৰত সদায় কনফিডেন্স ৰাখিব আৰু ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক নিশ্চয়কৈ এই বছৰটো আপোনালোকৰ বাবে অতি শুভ হ'বলৈ গৈছে গতিকে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব বন্ধুসকল যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকৰ আত্মীয়বৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত ওম নমঃ শিৱায় জয় মা লক্ষ্মী লিখিবলৈ নাপাহৰিব যাতে আপোনালোকৰ এই বছৰটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক কনফিডেন্স আপোনালোকে ৰাখিব এই আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰিছোঁ